তুমি এজনী মৰম লগা অভিমানী পখিলা। তোমাৰ অভিমানত বুৰ গৈ ময়ো আজি অভিমানী হৈ পৰিলো জানা। তুমি হাঁহা ন, মই যেতিয়া তোমাৰ ওচৰত গাতে গাত লগাই বহি থাকো, তুমি মোৰ দৰে হেপী ফিল কৰা ন। পৃথিৱীৰ সৰ্বস্ব দুখ পাহৰি কেৱল মোৰ লগত কথা পতাত ব্যস্ত হোৱা ন। যেতিয়া দুয়ো আবেলি পৰত লগ হ'বৰ বাবে তোমালৈ মেছেজ কৰোঁ, তুমি কিন্তু বাৰে বাৰে মেছেজ কৰি থাকা। মই পাই কলি নহ'ব বুলিয়ে কোৱা। এয়া মাথো ভাল পোৱাৰ বাবে সম্ভৱ। নদীৰ কাষৰ ষ্টেপকেইটাত দুয়ো বহি ভৰি আধালৈকে পানীৰ তলত নিমজ্জিত কৰি কথা পতাত মগ্ন হওঁ উৰে জীৱন লগতে থকাৰ সপোনৰ মাজেৰে। মেছেঞ্জাৰত অভিমান কৰি কাজিয়া কৰিলেও দুয়ো চকুৰ সংস্পৰ্শত আহিলে সকলো পাহৰি আগৰ দৰেই হৈ পৰোঁ। এয়া মাথো সম্ভৱ এহাল প্ৰেমিক প্ৰেমিকাৰ বাবে।